আজি বনাব লৈছোঁ লোকেল কুকুৰা মাংস সেয়া মাংসখিনি মানুহজনে কাটি দিলে এতিয়া জালুকৰ লগত জোল বনাম জালুকখিনি পিচি ল'লোঁ পিঁয়াজ কাটি লৈছোঁ এইফালে আদা নহৰু আলু অমিতাৰ লগত জোল বনাম মানুহজনৰ গাটো ভাল নাই জ্বৰ চৰ্দি হৈ আছে সেইটো কাৰণে জালুকৰ জোল খাম বুলি ক'লে তাকে বনাবলৈ আৰম্ভ দিছোঁ এতিয়া দি দিছোঁ পিঁয়াজ পিঁয়াজখিনি ৰঙা হৈ যোৱাকৈ আমি ফ্ৰাই কৰি ল'ম তাৰপিছত দি দিম আমি মাংসখিনি লোকেল মাংস অলপ দেৰিলৈকে সিজাব লাগিব ন ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব যিহেতু ইয়াত মছলা নিদিওঁ মছলা দিলে মানে খাই ভাল নালাগে জালুক দিয়া হৈছে যে সেইটো কাৰণে মছলা নিদিওঁ ইয়াৰ এতিয়া আমি দি দিম জালুক চব জালুক পিচি থোৱা জালুকখিনি দি দিছোঁ জালুকখিনি দিয়াৰ পাছত বহুত দেৰি সিজাব লাগিব তেতিয়া মানে ভাল লাগিব খাই কিনে এতিয়া অমিতা আলু দি দিছোঁ ইয়াৰ লগতে আৰু লগতে পানী দি দিছোঁ অমিতা আলু দি অলপ দেৰি ফ্ৰাই কৰিলোঁ আপোনালোকক নেদেখোৱালোঁ এতিয়া আমাৰ জালুকৰ জোল ৰেডি চাওক এতিয়া বাঢ়িব লৈছোঁ কেনেকুৱা হৈছে জনাবচোন আপোনালোকে